সহযোগ করিলে রয়্যাল গ্লোবাল ইউনিভার্সিটি। বিপদৰ সময়ত ইজনে সিজনক যদি সহায় নকৰোঁ তেতিয়াহ'লে কোনে কৰিব? আনেতো আমাক সহায় নকৰে। কিন্তু এইখিনি কথা আপোনালোকে মোৰ বিপদৰ সময়ত কিয় নভাবিলে? বিজন মহন্ত বহুত ওপৰৰ মাল, আমি বিজন মহন্তৰ এনেকৈ একো ক্ষতি কৰিব নোৱাৰোঁ। মোৰ মাথাত কি বুৰ্বক বুলি লিখা আছে? যিখিনি সময়ত মই আপোনালোকৰ ওচৰলৈ সহায় বিচাৰি আহিছিলোঁ সেইখিনি সময়ত আপোনালোকে মোক সহায় নকৰিলে। এইখন যুদ্ধত তই কিমান নিজৰ আপোন মানুহ কাক কাক হেৰুৱাই পেলাবি তাৰ ঠিক নাই। আপুনি কেনেবাকে বিজন মহন্তৰ লগত পেকিং হৈ আছে নেকি? কি কথা কৈছাহে তুমি? তেনেকুৱা একো প্ৰস্তাৱ দিয়া নাছিল, কেৱল তেওঁ মোৰ পৰা এটা মন্তব্য বিচাৰিছিল। মন্তব্য? কি মন্তব্য? বিজন মহন্তই মোক অলপ টকা দিব বিচাৰিছিল, কেৱল মাথো কুশল কলিতাৰ এগেইনষ্টত ক'বলৈ। কি ক'ব লাগে? মোৰ স্বামীৰ মৃত্যুৰ আঁৰত কুশল কলিতাৰ হাত আছে। কি? মোৰ স্বামীৰ নামত কুশল কলিতাই বহুত টকা আনিছিল, যাৰ কাৰণে মোৰ স্বামীৰ মৃত্যু হৈছে। বুজিলোঁ, কিন্তু আপুনি জানিছিলেনে আচলতে পইচাটো কোনে উঠাইছিল? জানিছিলোঁ। কোনে? বিজন মহন্তই। আৰু এনেকুৱা বহুত কথাই মই জানো, সেইবোৰ ক'বলৈ গ'লে বহুত ভদ্ৰ মানুহৰ মুখা খোল খাব। আপোনাৰ পৰা মই সেইটোৱেইতো জানিব বিচাৰিছিলোঁ। কি কৰা যায়, কেনেকৈ কেছটো ছল্ভ কৰা যায়, কিবাটো মিছ কৰি আছো। দাদা ন বাইক। চৰি, জিতেন দা। বেয়া নাপায় যদি মই আপোনাক এটা কথা কওঁনে? কওকচোন, কিয় বেয়া পাম? এই কথাখিনি পাতিবৰ বাবেইতো মই আপোনাক লগ কৰিছোঁ। এই যিমানকেইটা মাৰ্ডাৰ হৈ আছে, সকলোকেইটা মাৰ্ডাৰৰ আঁৰৰ মানুহজন কিন্তু বিজন মহন্ত। অলপ সাৱধানে কওক, বেৰৰো কাণ আছে, কিছুমান কথা মুখেৰে উচ্চাৰণ নকৰাটোৱেই ভাল। অৱশ্যে হয়, কিন্তু মোৰ মনে বাৰে বাৰে কৈ আছে তেওঁই হয়, আৰু সেইকাৰণে তেওঁ চাগে মোক ইমানবোৰ প্ৰস্তাৱ দি আছে। আৰু যেতিয়াই তেওঁ মোক এই প্ৰস্তাৱবিলাক দিছিল, তেতিয়াই মোক বুজাবলৈ চেষ্টা কৰিছিল যে এই কেছটোৰ লগত কুশল কলিতা জড়িত। আৰু যিমানবিলাক পইচাৰ খেলিমেলি হ'ল, সকলোবিলাক পইচাৰ খেলিমেলি কিন্তু বিজন মহন্তই কৰিছে, আৰু তেওঁ ফচাবলৈ বিচাৰিছে কুশল কলিতা আৰু মোৰ স্বামী গজেন কাকতিক। গতিকে আপুনি ভাবি চাওক।
অনিয়ৰ, এই তই কোৱা মতে চি চি টিভি ফুটেজখিনি চাই ছাছপেক্ট লিষ্ট এখন বনাইছোঁ। ঠিক আছে, তই আহিল। শর্মা দা, এই প্রেম বোলা বস্তুটো বড় ডেঞ্জার বস্তু ন? কিয়, তই কারোর প্রেমত পড়লি নাকি? নাই, মই এনেই ভাবিছো। কিয় ভাবিছ? যদি কারবাক ভাল পাইছ কই দে, এনেই মিছামিছি কই ছোৱালীবিলাকক আৰু কিমান ঠগাই থাকিবি? নাই, মোৰ দ্বাৰা আৰু এই সঁচা প্রেম ভাল পোৱা নহব। দুখ চাটাৰ এই শর্মা দা জীয়াই থকালে তই এইবিলাক চিন্তা নকৰিবি। আর তুই যদি কারবাক ভাল পাও, ছোৱালীজনীৰ নামটো মোক কৈ দে, মই তোর সম্মুখত আনি থিয় কৰাই দিম। কথা কৈছে সা দে, ঠিক আছে, মই দীপিকা পাডুকোনক ভাল পাও, দে আনি দে, আনি দে। ছোৱালীৰ কথা কওঁ, মই ছোৱালীৰ কথাহে কবলৈ গৈছো। দীপিকা পাডুকোন তেওঁ দেখোন বিবাহিতা। শর্মদা মাজে মাজে মোক মূর্খ বলে ভাব ন? মূর্খ বলে ভাবিবলগীয়া কিটো আছে? তুই মূর্খই নহয়, মানে নিয়র আর পরীর কথা ভাবি থাকতে এই প্রেমর কথা তো মনলে আহিল। সিহত দুটাই এটিও সিটো কম ভাল পায় নে? নিয়রে তো পরীর কারণে মরি যাব পারে। আর সেদিন নিয়রে যে পরীক গালি পাৰিছিল, তাই কান্দি কান্দি মোর আগত কৈছে, আর লগতে কৈছে নিয়রর মনটো বেয়া হয়ে থাকার কারণেহে বোলে পরীক তেনেকে বেয়াকে কৈছে। আর সবতকে ডাঙর কথা, তাই বেয়াও পোৱা নাই। তো ভাবছুন, নিয়রে গালিও পাৰিছে আর তাই ইমান ভাল পায় যে তাই বেয়াও নাপায় গালি পড়ার কারণে। সঁচাই প্রেম বোলা বস্তুটো বড় আচরিত, এক স্বর্গীয় অনুভূতি। খুড়া যদি জিয়াই থাকিলে হয়, নিয়রের পরীর বিয়াখন দেখি কম সুখ পালেহেঁতেন নে? এই শর্মাদা, নিয়র আর পরীর বিয়াখন কেতিয়া হব? রহ, মই নিয়রক একটা ফোন করে সুধি দিছো। হ্যাঁ, এই কি কর? আমি একো নাই, ধেমালি কৰিছিলো, এই সাসপেক্ট লিষ্ট এখন বনাই আছিলো। এনে হব, তই ফোনটো রাখ। চাওক বৌ, এতিয়া আকৌ কথাবোৰ নতুনকৈ ওলাই আছে। গতিকে মোৰ মনে কৈছে বিজন মহন্ত আপোনাৰ ওচৰলৈ নিশ্চয় আহিব। কিন্তু ছাৰ, হ'ব ছাৰ, আপুনি যি কয়। কিন্তু ছাৰ প্লিজ ছাৰ, আপুনি যি কয় তাকেই কৰিম। কিন্তু মই অলপমান মদ খাম ছাৰ, অলপ অলপ, বেছি নহয়। আপুনি মোক একদমেই বেয়া নাপাব ছাৰ। বৌ, এতিয়া এটা নতুন প্লেন কৰিব লাগিব। এইখন সমাজত যদি মুকলি আকাশৰ তলত বিজন মহন্তৰ দৰে মানুহ ঘূৰি ফুৰে, আৰু কিমান মানুহৰ মৃত্যু হ'ব হিচাপ নাই। কেৱল টকাৰ বাবেই কুশল দা, অসীম দা আৰু গজেন্দাৰ দৰে মানুহৰ মৃত্যু হ'ল। কিমানটা পৰিয়াল ধ্বংস হৈ গ'ল হিচাপ নাই। কিন্তু কৰিম কি? কিবা এটাতো কৰিব লাগিব। কি কৰিব? মোৰ হাতত এটা প্লেন আছে। চাওক বৌ, এতিয়া আকৌ কথাবোৰ নতুনকৈ ওলাই আছে। গতিকে মোৰ মনে কৈছে বিজন মহন্ত আপোনাৰ ওচৰলৈ নিশ্চয় আহিব। কাৰণ আকৌ বিজন মহন্তক আপোনাৰ সহায়ৰ প্ৰয়োজন হ'ব। কি সহায়ৰ প্ৰয়োজন? সেই যে আপোনাক প্ৰস্তাৱটো দিছিল, আপোনাৰ এটা মন্তব্যৰ প্ৰয়োজন আছে বুলি। কিন্তু মইতো মন্তব্যটো দিয়া নাছিলো। সেইবাবেইতো কৈছো বৌ, এতিয়া তেওঁক আপোনাৰ পৰা সেই মন্তব্যটোৰ অতি প্ৰয়োজন।
ঠিক আছে, এইবাৰ যদি বিজন মহন্ত মোৰ ওচৰলৈ আহে মই মন্তব্যটো দিম, কিন্তু তেতিয়াতো তেওঁ সকলো দোষৰ পৰা মুক্ত হৈ যাব। বৌ, তাতেই লুকাই আছে মোৰ সেই প্লেনটো। মানে? অঁ ছাৰ কওক। এই ছাৰ, মাংস দোকানত মাংস কিনিলোঁ অলপ, মানে আজি মোৰ অফ আছে যে, লগৰকেইটাই মদ আনিছে আৰু মই অলপ মাংস কিনিলৈ গৈ আছোঁ ছাৰ। আজি গোটেই ৰাতিটো ঠিকছে মদ খাম ছাৰ। কিন্তু ছাৰ, হ'ব ছাৰ আপুনি যি কয়, কিন্তু ছাৰ প্লিজ ছাৰ আপুনি যি কয় তাকেই কৰিম, কিন্তু মই অলপমান মদ খাম ছাৰ, অলপ অলপ, বেছি নহয়। আপুনি মোক একদমেই বেয়া নাপাব ছাৰ। ছাৰ মই গৈ থাকোঁতে অলপমান গাড়ীত খাম। হেল্ল' ছাৰে ফোনটো কাটি দিলে যে। অঁ মই জলদি যাব লাগিল। আদিকান মাংস কিনিল, আজি আজি এফালে যাব লাগে। আচ্ছা, আপোনালোকৰ বন্ধু কুশল কলিতাৰ মৃত্যুৰ পিছত এই হত্যাকাণ্ডটোক লৈ আপোনালোকে এবাৰো কিয় প্ৰতিবাদ নকৰিলে? কুশল দাই নিজেও এই প্ৰতিবাদটো ভাল নাপালেহেঁতেন। আপুনি কি ধৰণৰ কথা কৈছে হে? যিটো সত্য হয় মই সেইটোৱে কৈছোঁ। আৰু চাওক ডাঙৰীয়া, আমি আশা ৰাখোঁ যে আপোনালোকে দোষীক কৰায়ত্ব কৰক, শাস্তি দিয়ক, আৰু লগতে আশা কৰোঁ কুশল দা আৰু কুশল দাৰ ফেমিলিটোৱে ন্যায় পাওক। বহুত মই ভবাতকৈ বহুত বেছি স্মাৰ্ট এণ্ড ইণ্টেলিজেণ্ট মানুহ আপুনি। চাওক ডাঙৰীয়া, যিটো সত্য হয় মই মাত্ৰ আপোনাক সেইটোহে কৈছোঁ। এচাম লোকে আমাৰ অসমীয়া জাতিটোক শেষ কৰি দিয়াৰ বাবে উঠি পৰি লাগিছে, আৰু কুশল দাই কৈছিল তেওঁলোকক হেনো বিদেশৰ পৰা ফাণ্ডিং কৰা হৈছে। নিয়ৰ দেউতাক, তেওঁ আছিল অতি জাতীয়তাবাদী। এজন অতি জাতীয়তাবাদী মানুহ মৰিলে কাৰ কাৰ আৰু কি কি লাভ হ'ব পাৰে তাৰে ইনভেষ্টিগেশ্যন কৰি আছে নিয়ৰে নিজেই। আচলতে মানুহে দুখীয়া হৈ থাকিলে ভাল পায়। আপোনাৰ যেতিয়া অকণমান টকা পইচা হ'ব ন, আপোনাৰ পিছত শত্ৰু লাগি যাব, আৰু মোৰ তেনেকুৱাই হৈছে। তাতে আকৌ আপোনালোকৰ অফিচাৰ মিষ্টাৰ ফুকনে, তেওঁতো মোক ব্যক্তিগত শত্ৰু জ্ঞান কৰে। মই ভাবিলোঁ আৰুনো মানুহৰ লগত কিমান শত্ৰুতা কৰিম, এজন হ'লেওতো বন্ধুৰ প্ৰয়োজন, আৰু লগে লগে আপোনাৰ কথা মনত পৰিল। হৌ, কুশল কলিতাৰ বন্ধু বিজন মহন্ত, তেওঁ এই সংগঠনৰ এক বিৰাট গধুৰ দায়িত্ব থকা ব্যক্তি। তেওঁ আজিৰ পৰা কেইদিনমান আগতে এজন অনাসমীয়া বহিৰাগত বিজনেছমেনৰ পৰা 5 কৰোৰ টকা কালেক্ট কৰিছিল। 5 কৰোৰ টকাৰ ভাগ কিন্তু কুশল কলিতাই লোৱা নাছিলে। কিবা কৰি হ'লেও তাৰ হত্যাকাৰীক শাস্তি দিয়ক ছাৰ। তাৰ সেই হত্যাকাৰীক এনেকুৱা শাস্তি দিয়ক যাতে তাৰ মৃত্যুদণ্ড হয় ছাৰ। সানিপন, মই এই কামটোক লৈ বহুত বেছি ছিৰিয়াছ হয়, সেইকাৰণে সকলোবোৰ কাম মই অকলেই কৰি আছিলোঁ। তহঁতৰ ওচৰত মই সহায় বিচৰা নাছিলোঁ, তহঁতে নিজে আহিছ মোৰ ওচৰত হেল্প কৰিবলৈ, কিন্তু কামৰ সময়ত কি এইবোৰ? হা, তাৰ যদি মন নাছিলে এইবোৰ কৰিবলৈ মোক ক'ব লাগিছিলে। হ'ব দে, তাৰ কিবা এটা ভুল হ'ল চাগে, ৰাতিপুৱাটো ৰাতি বুলি শুনিলে। নেক্সট উইক আমি দুটা গৈ আছোঁ। ভুল হ'ব নোৱাৰে। তো
তোক মই যিখিনি কাম কৰিবলৈ কৈছিলোঁ সেইখিনি কৰিলে হ'ল। এবাৰ গ'লে বুজি নাপাওঁ নেকি তই? ঠিক আছে, হ'ব খুৰী, মই আছোঁ, আপুনি চিন্তা নকৰিব। কাক ইমান দম দিছ ঐ? আমাৰ শৰ্মা ডাকবে, তাক মই ইমান ধুনীয়াকৈ বুজাই কৈছিলোঁ যে সেই পাণ দোকানখনৰ ৰাতিপুৱা 10:30 বজাত সেই মানুহজনে তামোল খাবলৈ যায়, তাৰ পিছত দুজন ল'ৰা আহে, তাৰ পৰা পেকেট দুটা লৈ গুচি যায়। সেই দুজন ল'ৰাক ফ'ল' কৰিলেই হ'ল। শৰ্মাদাই কি কৰিলে? নাই, নগ'ল ছাৰে। ছাৰে ৰাতিপুৱা 10:30টো ৰাতি 10:30 বুলি ভাবি থাকিলে। এতিয়া হ'ল নে ৰ'ব লগা এসপ্তাহৰ কাৰণে? মানুহজন কি সপ্তাহত এবাৰে আহে? নহয়, মানুহজন সদায় আহে। পাগল হৈছ নেকি তই? সানিপন, মই এই কামটোক লৈ বহুত বেছি ছিৰিয়াছ হয়, সেইকাৰণে সকলোবোৰ কাম মই অকলেই কৰি আছিলোঁ। তহঁতৰ ওচৰত মই সহায় বিচৰা নাছিলোঁ, তহঁতে নিজে আহিছ মোৰ ওচৰত হেল্প কৰিবলৈ। কিন্তু কামৰ সময়ত কি এইবোৰ? হা, তাৰ যদি মন নাছিলে এইবোৰ কৰিবলৈ মোক ক'ব লাগিছিলে। হ'ব দে, তাৰ কিবা এটা ভুল হ'ল চাগে, ৰাতিপুৱাটো ৰাতি বুলি শুনিলে। নেক্সট উইক আমি দুটা গৈ আছোঁ। ভুল হ'ব নোৱাৰে। ভুল হ'ব নোৱাৰে, কৈ দিবি তাক। মোৰ বাবে এইটো কামতকৈ ডাঙৰ কাম একো নাই, বুজিছনে? বুজি ল। নিয়ৰ, তুমি যি কৰি আছা ভুল কৰি আছা। ভুলেই কৰোঁ বা শুদ্ধই কৰোঁ, কিবাটো কৰি আছোঁ। আপোনালোকে কি কৰি আছে? আমি যি কৰিব লাগে তোমাক দেখাই শুনাই কৰিব লাগিব। দেখাব নালাগে ছাৰ, কিন্তু কিবা ৰিজাল্টটো দিয়ক। অপৰাধী খোলা ঘূৰি আছে, কাৰ কেতিয়া কিহৰ মাৰ্ডাৰৰ প্লেন কৰি আছে আমি একো গমেই নাপাওঁ। কি ভাবিছে আপুনি? অপৰাধী কোনো সেইটো মই ভালদৰে বুজি পাইছোঁ। তোমাৰ ঘনিষ্ঠই কোনোবা হ'ব আৰু আমাৰ আশে পাশে ঘূৰি আছে, এণ্ড আই এম চিয়'ৰ আমি সোনকালে ওলাই ল'ব পাৰিম। মানে মই যি ভাবি আছোঁ সেইটো আপুনিও ভাবি আছে? কি কৰি আছা? মই আমাৰ আইফোনৰ শ্ব'ৰুমটোত বহি আছোঁ। কেতিয়াৰ পৰা আহিলোঁ? আহোঁতে এই খোজকাঢ়ি কিয় আহিম? আমাৰ এই BMW-খনত আহিছোঁ। যাওঁতে ক'ত? যাওঁতে আমাৰ দাদাৰ মাৰ্চিডিজখনত যাব লাগিব। তুমি কি কৰিছা? তুমি একো চিন্তা নকৰিবা হা, আমি যিদিনা প্ৰথম লগ পাম সেইদিনা তোমাক অডিখন গিফ্ট কৰি দিম। শুনা, আৰু এটা কথা, তোমাৰ কাৰণে iPhone 15 Pro Max এটা পেক কৰি থৈছোঁ। আম্বানীৰ পুতেকন জীৱন সাৰথি সিয়ে দিয়ে আশা ৰেঙনি প্ৰেমে প্ৰতিবাদ জীৱন প্ৰেমে প্ৰতিবাদ জীৱন প্ৰতিবাদৰে ভাষাবোৰ জানি লৈ নিজে নিজৰে লগৰি হওঁ নিজে নিজৰে লগৰি প্ৰেমে প্ৰতিবাদ জীৱন প্ৰেমে প্ৰতিবাদ জীৱন সহযোগ কৰিলে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি।